নমস্কাৰ সকলোকে স্বাগতম জনাইছো পূৰবী কাশ্য ইউটিউব চেনেল আৰু ফেচবুক পেজৰ আন এটি ভিডিঅলৈ। আৰু আজিৰ ভিডিঅটো হৈছে মোৰ জেঠাইৰ ছোৱালী বাইদেউৰ বিয়াৰ ভিডিঅ। আৰু আপোনালোকেতো জানেই ঘৰত বিয়া থাকিলে কিমান বেছি ব্যস্ততা থাকে, কিন্তু ব্যস্ততাৰ মাজতো সৰু সৰু ক্লিপ কিছুমান স্পেচিয়েল মোমেন্ট কিছুমান ৰাখিবলৈ চেষ্টা কৰিছিলো মই কেপচাৰ কৰি, আৰু সেইখিনি আপোনালোকৰ মাজলৈ আজি লৈ আহিছো আৰু ইউটিউবৰ জৰিয়তে সেই মধুৰ সময়খিনি সাঁচি ৰাখিবলৈ বিচাৰিছো। আশা কৰো আপোনালোকে ভিডিঅটো চাই ভাল পাব। আৰু দৰা যিহেতু অসমৰ বাহিৰৰ, সেইবাবে নীতি নিয়মবোৰ অকমান বেলেগ বেলেগ দেখিবলৈ পাব বাৰু আপোনালোকে। দৰা ৰায়পুৰৰ, কইনা অসমৰ। ইয়াৰ আগতেও মই বাইদেউৰ জোৰোণৰ ভিডিঅটো আপলোড কৰিছিলো, ঠিক তেনেকৈ অকমান অকমান ক্লিপ লোৱা আছিলে, সেইখিনি মিলাই মই আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিছিলো। আৰু বিয়া কেইমাহমান আগতেই হৈ গল আৰু আজি ভিডিঅটো আপলোড কৰি আছো, যিখিনি মোৰ তাত ভিডিঅ' ক্লিপ আছে সেইখিনিয়ে লগাই মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিবলৈ ওলাইছো। আশা কৰো আপোনালোকে ভিডিঅটো চাই ভাল পাব আৰু ভিডিঅটো শেষলৈকে চাই থাকিব। আৰু পানী তোলাৰ পৰাই ষ্টাৰ্ট কৰিছো ভিডিঅটো। এয়া আমি পানী তুলিবলৈ গৈ আছিলো বাইদেউৰ বিয়াৰ, আৰু যিহেতু মই ভিডিঅ কৰা নাছিলো সেইবাবে ফটো কেইখনকে আপলোড কৰিছো। সকলো গাঁৱৰ মহিলাখিনি লগ হৈ সকলোৱে নাচি বাগি ফূৰ্তি কৰি পানী তুলিবলৈ গৈছিলে, আৰু বাইদেউহঁতৰ ওচৰতে থকা নাজিৰাঘাট গণেশ মন্দিৰৰ ধুনীয়া নিজৰাটোৰ পৰা পানী তুলিবলৈ গৈছিলো আমি। আৰু আমিও বহুত বেছি নাচিছিলো, জেঠাইৰ ছোৱালী, মাহীৰ ছোৱালী, লগতে বাইদেউৰ ফ্ৰেণ্ড কেইজনী, সকলোৱে বহুত বেছি এনজয় কৰিছিলে। আৰু তাৰ পাছতে কইনা ধুৱাবলৈ বাহিৰলৈ উলিয়াই অনা হৈছিলে, আৰু সেইখিনি সময়ত সকলোৰে বহুত বেছি দুখ লাগিছিলে। সেইখিনি সময়তহে অনুভৱ হৈছিল তাই যে এইখন ঘৰেৰে বেলেগ এখন ঘৰলৈ যাবলৈ ওলাইছে। আৰু কইনা ধোৱাৰ পাছত এয়া এযোৰ ৰঙা পাটৰ সাজত আমাৰ কইনা, কেনেকুৱা লাগিছে কইনাজনীক জনাব। আৰু বাইদেউৰ বিয়াৰ দিনা মেকআপ কৰিছিলে মেকআপ আৰ্টিষ্ট নন্দিতা ৰয় বাই, আৰু এয়া বাইদেউ ফটো উঠি আছে। মানুহবোৰো অহা যিহেতু ষ্টাৰ্ট, আৰু কইনাৰ লগে লগে আমিও ৰেডি হলো। এয়া হৈছো মই মেকআপ চেকআপ কৰি একেবাৰে ৰেডি হৈ ওলাইছো। আৰু বিয়াৰ দিনাখন মোৰ মেকআপ কৰিছিলে মেকআপ আৰ্টিষ্ট শান্তনুৱে, দেখিবলৈ কেনেকুৱা হৈছে আপোনালোকে কমেণ্টত জনাব। দিনটো ভালদৰে পাৰ হোৱাৰ পাছত এয়া আহি গল দৰা আদৰাৰ সময়, আৰু মই ৰেডি হৈছিলো ভিনদেউক ভৰি ধুৱাবৰ বাবে। Oh!
দৰা কাদৰি আনিলো আপোনালোকে হয়তো নিয়মবোৰ অকণমান বেলেগ বেলেগ দেখিছে কিয়নো দৰা যিহেতু অসমৰ বাহিৰৰ মই কৈছোঁ আগতে সেইবাবে তেওঁলোকৰ নীতি নিয়ম মতেও কিছুমান হৈছে দুয়ো ঘৰৰে বুজাবুজিৰ মাজেৰে খুব ধুনীয়াকৈ নীতি নিয়মসমূহ হৈ আছে আৰু আগলৈ আপোনালোকক দেখুৱাই যাম চাই থাকক আৰু দৰা আহি বহাৰ পাছতে আমি কইনাক উলিয়াই লৈ আহিলো আৰু হোমৰ গুৰিত বহাৰ আগতে দৰা ঘৰৰ যিহেতু বৰমালাৰ নিয়ম আছে বৰমালাৰ নিয়মখিনি কৰিবৰ বাবে বাইদেৱে অসমীয়া সাজযোৰ সলাই এয়া লেহেংগা পিন্ধি আহিছে বায়েকৰ বিয়াত ভনীয়েকবোৰে নানাছিলে হ'ব জানো এয়া আমাৰ ডান্স আৰম্ভ হৈ গ'ল মাহীৰ ছোৱালী জেঠাইৰ ছোৱালী সকলো মিলি আমি বহুত বেছি ফূৰ্তি কৰিছো বাইদেউৰ বিয়াখনত আৰু এয়া গান গাই আছে আমাৰ পংকজ দা পংকজ দাই খুব ধুনীয়া ধুনীয়া গান গাইছিলে আৰু লগতে দৰা ঘৰৰ মানুহখিনিয়েও বহুত বেছি ভাল পাইছিলে যিহেতু পংকজ দাই হিন্দী গানো বহুত ধুনীয়া গায় হিন্দী গানো গাইছিলে অসমীয়া গানো গাইছিলে বিহুও গাইছিলে আৰু এই ভিডিঅ'টোৰ জৰিয়তে পংকজ দাক ধন্যবাদ জনাইছো পৰিৱেশটো ইমান ধুনীয়া কৰি তোলাৰ বাবে কেন জরি লাগা
আৰু নীতি নিয়মখিনি হৈ যোৱাৰ পাছতে আমি কইনাক লৈ আহিলো হোটেললৈ কইনা ঘৰৰ ওচৰতে দৰা ঘৰৰ মানুহখিনি যিখন হোটেলত আছিল তালৈকে আমি কইনা থবলৈ আহিছো আৰু ইয়াতে নীতি নিয়মখিনি কৰাৰ পাছত আমি কইনাক পুনৰ উভতাই লৈ আহিছো ঘৰলৈ দৰাৰ লগত অহা বৰযাত্ৰীখিনি ইয়াৰ পিছদিনাখনে ঘৰলৈ উভতি গল আৰু দৰা কইনা এসপ্তাহমান ইয়াতে আছিলে আৰু এসপ্তাহমান পাছতহে কইনা শহুৰেকৰ ঘৰলৈ গৈছিলে আৰু ইয়াত তেওঁলোকৰ কইনা আদৰাৰ নীতি নিয়মখিনি আপোনালোকক দেখুৱাও আহক प्यार दुल्हनिया धीरे चलो ससुराल আৰু আজিৰ ভিডিঅ'টো ইমানেই আছিলে বাইদেউৰ বিয়াৰ কিছুমান ক্লিপ মোৰ ৰাখি থোৱা আছিলে সেইখিনিয়ে ভিডিঅ' আকাৰে আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিলোঁ আৰু এই মধুৰ মুহূৰ্তখিনি ইউটিউবৰ জৰিয়তে সাঁচি ৰাখিবলৈও চেষ্টা কৰিছোঁ আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে আৰু দৰাঘৰৰ মানুহখিনি যিহেতু হোটেলতে আছিলে আমি কইনাক হোটেললৈকে লৈ আহিছিলোঁ আৰু তাৰ পাছত নীতি নিয়মখিনি হোৱাৰ পাছত আমি পুনৰ কইনাক উভতাই লৈ গৈছিলোঁ ঘৰলৈ সেইবাবে আমাৰ সিদিনা বৰ বেছি বেয়া লগা নাছিল কাৰণ জানিছিলোঁৱে কইনাক আকৌ ঘৰলৈ লৈ আহিম বুলি কিন্তু এসপ্তাহ পিছত যেতিয়া তাই আমাক এৰি গুচি গৈছিলে শহুৰেকৰ ঘৰলৈ তেতিয়াহে বেছি বেয়া লাগিছিল আৰু ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আপোনালোক সকলোকে ধন্যবাদ জনাইছোঁ ভিডিঅ'টো চাই থকাসকলে বাইদেউ আৰু ভিনদক আশীৰ্বাদ কৰিব তেওঁলোকে নতুন জীৱনৰ পাতনি মেলিছে যুগ্ম জীৱন যাতে সুখৰ হয় আপোনালোকে আশীৰ্বাদ কৰিব আৰু এনেদৰে আপোনালোকক লগ পাই থাকিম নতুন নতুন ভিডিঅ'ৰ সৈতে আজিলৈ আহিছোঁ বাই বাই লাভ ইউ অল